বিজেপি নেতা অসীম দাসৰ প্ৰবঞ্চনাৰ দীঘলীয়া তালিকা হঠাতে সলনি হৈছিল অসীমৰ লাইফষ্টাইল এতিয়াও পলাতক প্ৰবঞ্চনাত জড়িত দিল্লীৰ দুই প্ৰবঞ্চকসহ তিনিজন বিজেপিৰ স্বয়ম্ভু নেতা অসীম দাসৰ কলা অধ্যায়ে চকু কপালত তুলিছে তদন্তকাৰী বিষয়াৰ যিমানেই অতীত খুচৰিছে সিমানেই ওলাইছে প্ৰবঞ্চনাৰ ন ন কাহিনী অসীম দাসৰ এই কাৰ্যত সহযোগ কৰে নয়ডাৰ অৰ্জুন মেহতা অমৃত জালানী নামৰ দুই প্ৰবঞ্চকে জাকিৰ হুছেইন নামৰ অসমৰ আন এটা প্ৰবঞ্চকো আছে দলটোত এই দলটোৱে নয়ডাৰ এইগৰাকী ছানি ব্ৰেজা নামৰ ব্যৱসায়ীগৰাকীক টুপ দিছিল বিভিন্ন স্বায়ত্ত পৰিষদত ২৫০ কোটি টকাৰ ঠিকা দিয়াৰ যাৰ বাবে প্ৰবঞ্চক দলটোৱে ছানি ব্ৰেজাৰ পৰা ললে ৮৫ লাখ টকা নগদ ধন আৰু কেইবা লাখ টকাৰ বেড কভাৰ ৮৫ লাখ का अमाउंट उनकी कंपनी के अकाउंट में डालने के अलावा हमने 1.2 करोड़ का माल भी सप्लाई करा है तो 2.5 करोड़ का नुकसान तो हमारा है ही है। अर्जुन सिंह मेहता इस पर्टिकुलर स्कैम के मेन मास्टरमाइंड है जो कि पहले खुद मटक काउंसिल के स्कैम में फंस चुके हैं কিন্তু পৰৱৰ্তী সময়ত ঠিকা আৰু নগদ ধন বিচাৰি ঘূৰাই নাপায় ছানি কাষচাপিল মহানগৰ আৰক্ষীৰ ইয়াৰ পাছতে পোহৰলৈ আহে অৰ্জুন মেহতা আৰু অমৃত জালানীৰ প্ৰবঞ্চনাৰ কাহিনী সেই অনুসৰি অৰ্জুন মেহতা প্ৰথমে প্ৰবঞ্চিত হৈছিল অসীম দাস এণ্ড কোম্পানীৰ হাতত অৰ্জুনৰ সেই হেৰুৱা ধন উদ্ধাৰ বাবে অসীম দাসৰ লগ হৈ জালত পেলাইছিল ছানি ব্ৰেজাক ये जो गैंग में जो 7 लोग थे उन्हीं की ही ये मिली भगत थी और शायद क्योंकि हमारे को बीजेपी पे खूब विश्वास था इसलिए हमने असीम दास पे विश्वास कर लिया 4 लोग इसके अंदर पकड़े गए बिरिंची बोरोकुरोती जो कि फेक जॉइंट सेक्रेटरी थे देवा प्रकाश भगवती जो इस तरीके के स्कैम में मास्टर माइंड थे एक निरंजन दास जो पास बनाते थे वो पकड़े गए हैं असीम दास जो बीजेपी में थे और पार्टी ने सुनते ही अब उन्हें सस्पेंड कर दिया है প্ৰবঞ্চক অসীম দাস পূৰ্বতে আছিল কংগ্ৰেছ দলত দুখীয়া এক পৰিয়ালৰ পৰা গৈ বিলাসী জীৱন কৰিছিল অসীমে ৰহা সমষ্টিত নিৰ্বাচন খেলাৰ অংকৰে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত দিছিল আৰ্থিক সাহায্য কিন্তু সেইগৰাকী প্ৰবঞ্চক অসীমৰ এনে কাণ্ডক গৰিহণা দিলে নিজৰেই অঞ্চলৰ একাংশ এই প্ৰতিনিধিজনে যদি ধৰা নপৰিল হয় তেতিয়া জনপ্ৰতিনিধি হোৱা হয় এই জনপ্ৰতিনিধিয়ে অসমৰ কি উন্নয়ন কৰিলে ৰাইজক কেনেকৈ মাৰিম হয় আৰু খালে গতিকে সাৱধান তেওঁৰ যিটো ডনেশ্যন দিয়াৰ যিটো ষ্টাইল 10-5 হাজাৰ 20 নামঘৰবিলাকত 50 হাজাৰ দিয়াৰ মোৰ হাতত তথ্য আছে সেইটো তেওঁ 2 নম্বৰী ধন হ'বই লাগিব এতিয়া কামৰ কাৰণে তেওঁ কিবা ৱৰ্ক অৰ্ডাৰ দিয়ে চুফাৰী বা বিভিন্ন মাছৰ বিভিন্ন কেলেংকাৰিত জড়িত থাকিব লাগিব নহ'লে সেইখন ধন ক'ৰপৰা আহিব কেনেকৈ আপোনাৰ জিৰ'ৰ পৰা এটা কিবা আলাদিনৰ চাকি পোৱাৰ নিচিনা হ'ল ইয়াতে যে তেওঁ যে পাখি কটা গৈছে আমি সঁচাই আনন্দিত হৈছিল কাৰণ এনেকুৱা জনপ্ৰতিনিধি আমাক নালাগে কেতিয়া জালত পৰিব বৰ্তমানো পলাতক হৈ থকা অৰ্জুন মেহতা অমৃত জালানী আৰু জাকিৰ হুছেইন মহানগৰ আৰক্ষীয়ে অসীমৰ প্ৰবঞ্চনাৰ ফাইলত পাইছে বহু লোকক কৰা অন্যায়ৰ তথ্য অসীমৰ স্বীকাৰোক্তিয়ে আৰু কোন কোন নেতাক জালত পেলায় সেয়া এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন বেবেজিয়াৰ পৰা ভাস্কৰ শইকীয়াৰ সহযোগত বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ